অধিকাৰ আছে সকলো পাৰ্টীয়ে দিব পাৰে ভাৰতীয় নাগৰিক যদিও পাৰে কিন্তু ওপৰলৈ যাব নে তললৈ যাব সেইটোহে কথা নহয় তেওঁ ৰাইজৰ ৰাইজৰ মই উঠিম বুলি এতিয়াতো বহুতেতো ছচিয়েল মিডিয়াত কৈ নাথাকে যে খেলিমেই জিকিমেই ৰাইজৰ ওপৰতহে নিৰ্ভৰ কৰিব ৰাইজে এৰ দলে খেলিবলৈ দিয়ে নিনিদিয়ে সেইটোৰ ওপৰত নিদেউ কৰিব টিকেটটো পাব লাগিব মই এতিয়া খেলিম বুলি কৈ থাকিলে হ'ব নেকি মোৰ প্ৰথম কথা দলে মোক টিকেট দিব লাগিব তাৰপিছত আকৌ ৰাইজৰ ওচৰলৈ যাব লাগিব ৰাইজে নে নিদিয়ে এতিয়া মই যদি কৈ থাকো খেলিম জিকিম মোৰ কথাটো হ'ল যে ৰাইজৰ কাম কৰি ৰাইজৰ ওচৰত যদি আস্থা বাধা ন ৰাইজে ভোট দিব তেতিয়াহে কথাটো গতিকে ইয়াত কোনো নিৰ্দলীয় উঠাততো কোনো বাধাই নাই উঠি থাকিব পাৰে দল এটাত যদি কোনোবাই সোমাইছে দলে টিকেট দিব নে নিদিয়ে এতিয়া আপে টিকেট দিছে আপৰ ইয়াত কিমান মানুহ আছে আমাৰ গাঁও পঞ্চায়তত যিমান কাৰ্যকৰ্তা আছে আপৰ জিলাখনত সিমান কাৰ্যকৰ্তা আছে জানো সেইটো চাই ললে হল গণভিত্তি কিমান আচলতে গণভিত্তি কোনোবা কৰি থকা মানুহে কিবা কলে আমি অকণ ভাবিম যিটো দলৰ গণভিত্তিয়ে ইয়াত নাই তেনেকুৱা দল বিলাকৰ কথা বতৰা আমি সময় নষ্ট কৰিবলৈও নাই তেওঁলোকে তেওঁলোকৰ মতে গৈ থাকক কৰি থাকক আমি ৰাইজৰ লগত সু সম্পৰ্ক ৰক্ষা কৰি প্ৰতিঘৰ মানুহলৈকে ভাৰতীয় জনতা পাৰ্টীৰ বতৰা লৈ মানুহৰ মন জয় কৰি আমি ৰাজনীতি কৰিবলৈ আগবাঢ়িছোঁ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াক তৃতীয়বাৰৰ কাৰণে আমি প্ৰধানমন্ত্ৰী পাতিবলৈ সংকল্প লৈ কাম কৰি আছো আৰু এই যাত্ৰাত আমাক মই ভাবোঁ যে ৰাইজৰ আশীৰ্বাদত আমাক কোনো বাধা দিব নোৱাৰে